Hey, what's up guys? মোৰ নাম মেহবুব আপোনালোকে চাই আছে মৰিগাঁৱৰ চেনেল যে আকৌ আপোনালোকৰ ওচৰলৈ নতুন ধুনীয়া ভিডিও এটা লৈ আশা কৰিছো আপোনালোকে ভিডিওটো চাই ভাল পাব তে বন্ধুসকল ভিডিওটো আপোনালোকে অনুগ্ৰহ কৰি কৈছো শেষলৈ ওয়াচ কৰিব তে আজিৰ ভিডিওটো হ'ব আমি সেটিং কৰো WhatsAppত যিকোনো সাইডত টেলিগ্ৰামত হওক ইনষ্টাত হওক যতে হওক আমি সেটিং কৰোতে কি হয় আমাৰ কিছুমান ষ্টিকাৰ দিবলৈ মন যায় কিন্তু ষ্টিকাৰ বিলাক আমি নাপাওঁ এতিয়া ইয়াত আমি কি হ'ব মই যিটো টাইপ কৰিম সেইটোৱে ষ্টিকাৰ হৈ পেলাই কি হ'ব মেছেজ সেন্ড হ'ব কথাটো বুজি পাইছে নে কি কৈছো মই যি টাইপ কৰিম মই হাই লিখিলে হাইটো ষ্টিকাৰ হৈ পেলাই সেন্ড হ'ব হেলো লিখিলে হেলোটো ষ্টিকাৰ হৈ সেন্ড কৰিব মই যি টাইপ কৰিম সেইটোৱে ষ্টিকাৰ হৈ সেন্ড হ'ব তে বন্ধুসকল সেইটো বস্তুকে মই কেনেকৈ কি কৰিলে কি হ'ব ক'বলৈ ওলাইছো আপোনালোকে ভিডিওটো শেষলৈ ওয়াচ কৰক তে তাৰ বাবে আপোনালোকে কি কৰিব লাগিব কেইটামান এপছ ডাউনলোড কৰিব লাগিব মই এপছৰ লিংক মই ডেসক্ৰিপচনত দি দিম তাৰ পৰা আপোনালোকে গৈ পেলাই ডাইৰেক্ট ডাউনলোড কৰি ল'ব পাৰিব ঠিক আছে তে প্ৰথম প্ৰসেছ হ'ল প্ৰথমত মই আপোনালোকক ডেমো দেখুৱাই দিছো আপোনালোকে চাওক মই WhatsAppটো অন কৰি ডেমো দেখুৱাই দিছো কেনেকৈ কি কৰে কি হয় কি নহয় এতিয়া চাওক ইয়াতে মই যি টাইপ কৰো এ দেখা পাইছে মই অলৰেডি মই টেষ্টিং কৰি থৈছিলো চাওক যি লিখিছো হেয়া আপোনাৰ কি হ'ব ষ্টিকাৰ হৈ সেন্ড হ'ব ইয়াত কি কৰিব লাগিব মানে একচুয়ালি এটো হল এটা কিবোৰ্ড ইয়াত আপুনি এটা কিবোৰ্ড ইনষ্টল কৰিব লাগিব তো গুটেকিটা কিবোৰ্ডৰ মই লিংক মই ডেসক্ৰিপচনত দি দিম তাৰ পৰা গৈ আপোনালোকে ধুনীয়াকৈ ডাউনলোড কৰি ল'ব পাৰিব তো মই কিবোৰ্ডটো ওপেন কৰি লৈছো এতিয়া চাওক ইয়াত কি আছে মই সাপোজ ধৰি লওক হাই লিখিছো এটা হাই লিখিলে কি নরমালি হাই বুলি সেন্ড হৈ যায় কিন্তু হাই লিখিছো মই ইয়াত ষ্টিকাৰ হিচাপে সেন্ড কৰিম কেনেকৈ কৰিম এটা চাওক এই সাইডত এটা মেছেজৰ এটা আইকন বনোৱা আছে তাত ক্লিক কৰিব লাগিব ক্লিক কৰিলে দেখিছে না ষ্টিকাৰ বনি গল এটা আপুনি ইয়াতে ক্লিক কৰিলে কি হ'ব ষ্টিকাৰ হিচাপে যাবগৈ জিয়ে লিখে জিয়ে টাইপ কৰা আপুনি জি যেনেকৈ টাইপ কৰিবলৈ কোনো কথা নাই যে আপুনি এনেকুৱাই টাইপ কৰিব লাগিব হেনেকুৱাই টাইপ কৰিব লাগিব সেই বুলি কোনো কথা নাই আপুনি জি টাইপ কৰে হেলো বুলি লিখিলেও কি হ'ব আপোনাৰ ষ্টিকাৰ বনি যাব মিছ ইউ লিখিব পাৰে মিছ ইউ জি লিখে সব আপোনাৰ কি হ'ব ষ্টিকাৰ হিচাপে সেন্ড হৈ যাব বন্ধুসকল চাওক কিমান এটা ধুনীয়া কিমান এটা আমেজিং হয় গম পাইছানে চাওক দেখিবলৈ কিমান এটা ধুনীয়া লাগে এনেকৈ আপোনালোকে কি কৰিব পাৰে যি টাইপ কৰিব খায় আপোনাৰ কি হ'ব ষ্টিকাৰ হৈ পেলাই সেন্ড হ'ব আপুনি বহুত মানে কি দেখিবলৈ বহুত ভাল লাগে তাৰ পিছত চাওক আৰু দুটামান আছে মই দেখুৱাই দিছো এটো কিবোৰ্ডৰ নাম আছিল মাংগলিছ কিবোৰ্ড তাৰ পিছত আৰু এটা কিবোৰ্ড আছে বিটমজি কিবোৰ্ডত কি হয় চাওক মই দেখুৱাই দিছো বিটমজি কিবোৰ্ডটো মই ওপেন কৰি লৈছো চাওক অলপ ওয়েট কৰক আহি গল ইয়াতো চাওক আপোনাৰ বিভিন্ন ধৰণৰ বহুত ধুনীয়া কি আছে আপোনাৰ ষ্টিকাৰ আছে আপুনি দেখিছে এইবোৰ বহুত ধুনীয়া ষ্টিকাৰ মানে যিবিলাক খসৰাছত আমি সেটিংত কথা পাতো হেবিলাকে ইয়াত কি আছে ষ্টিকাৰ হিচাপে বনোৱা আছে ঠিক আছে ইয়াত আৰু টাইপ কৰিলো আপোনাৰ ষ্টিকাৰ বিচাৰিব নালাগে আপোনাৰ টাইপ কৰিলে অটোমেটিক আপোনাৰ ষ্টিকাৰ বিলাক ডিটেক্ট কৰিলে অটোমেটিক আহি যায়গৈ তাৰ পিছত আপুনি তাৰ পৰা ষ্টিকাৰ বিলাকো ধুনীয়াকৈ কি কৰিব পাৰে সেন্ড কৰিব পাৰে তেছাকে এটো মই ষ্টিকাৰ সেন্ড কৰিছো সেন্ড হৈ গল এটো ষ্টিকাৰ সেন্ড কৰিছো সেন্ড হৈ গল মানে যিমান ষ্টিকাৰ আছে সেইবোৰ আমি এনেকৈ ধুনীয়াকৈ সেন্ড কৰিব পাৰো আৰু তাৰ উপৰি আমি ডাইৰেক্ট টাইপ কৰিও আমি কি কৰিব পাৰো ষ্টিকাৰ সেন্ড কৰিব পাৰো এটা সাপোজ যদি মই লিখো হাই বুলি লিখাৰ লগতে কি আছে সাইডত চাওক এইবিলাক ষ্টিকাৰ আহি গৈছে ইয়াৰ পৰা আপুনি সিলেক্ট কৰি পেলাই কি কৰিব পাৰে সেন্ড কৰিব পাৰে ইয়াত যদি মই লিখো লাভ লিখিলে লাভৰ ষ্টিকাৰ বিলাক আহি যাবগে দেখিছেনে এইবোৰ কিমান ধুনীয়া ষ্টিকাৰ আৰু এক্সট্ৰাকে আপুনি ষ্টিকাৰ বিচাৰিবও নালাগে ইয়াৰ পৰা ধুনীয়াকৈ আপোনাৰ কি হ'ব সেন্ড হৈ যাব আৰু যাক সেন্ড কৰিব তেখেতেও চাই পেলাই ভাল পাব বন্ধুসকল এটো এটা হ'ল আৰু এটা আছে কিবোৰ্ড সেটো মই দেখুৱাই দিছো চাওক এটো কিবোৰ্ড ইয়াতো চাওক বহুত ধুনীয়া কি আছে ষ্টিকাৰ আছে একচুয়ালি ইয়াত ষ্টিকাৰ ক্ৰিয়েট কৰিব পাৰে আপুনি নিজে ষ্টিকাৰ ইয়াত কি কৰিব লাগে ক্ৰিয়েট কৰিব লাগে এটো ক্ৰিয়েট কেনেকৈ কৰে মই দেখুৱাই দিছো চাওক এটো আপোনাৰ এপছ কিটাৰ নাম হ'ল এটা হ'ল মাংগলিছ কিবোৰ্ড আৰু এটা হ'ল বিটমজি আৰু এটা হ'ল ষ্টিকাৰ্ছ আৰু এটা হ'ল অবলিক ঠিক আছে এটা ষ্টিকাৰ্ছটো চাওক ইয়াত কেনেকৈ কি কৰিব লাগে যেতিয়া আপুনি এপছটো ওপেন কৰিব এনেকুৱা এটা ইন্টাৰফেস দেখা পাব তাত গৈ পেলাই আপোনালোকে খালি এপছ কিটা ইনষ্টল কৰি অইন একো কাম নাই খালি কিবোৰ্ডত কি কৰিলে হ'ল আপুনি ইনেবল কৰি লগাই দিলে হ'ল এটা ইয়াত বহুত ধুনীয়া আছে এইবিলাক আপুনি কি কৰিব পাৰে WhatsAppত ইনক্লুড কৰি ল'ব পাৰে ধুনীয়াকৈ ইনক্লুড কৰি ল'ব পাৰে দেখিছেনে এইবোৰ এইটোৱে যদি স্কাল বিলাক যদি এইবিলাক যদি মই কি কৰিলো ইয়াত এড টু WhatsApp মই যদি এটা এড টু WhatsApp কৰি দিও এটো কি হ'ব ডাউনলোড হৈ পেলাই মোৰ কি হ'ব WhatsAppৰ ইয়াত সিলেক্ট কৰিব লাগিব মই সিলেক্ট কৰি ললো সিলেক্ট কৰি লোৱাৰ পিছত কি হ'ব এখিনি মোৰ WhatsAppৰ
ষ্টিকাৰখিনি এড হৈ গ'ল তাৰ পৰা আমি ধুনীয়াকৈ ষ্টিকাৰবিলাক আমি চেণ্ড কৰিব পাৰিম ঠিক আছে বহুত ধুনীয়া হয় আপুনি ইয়াৰ পৰা বহুত ধুনীয়া ধুনীয়া ষ্টিকাৰ ইউজ কৰিব পাৰে মই জাষ্ট এটা দেখুৱাই দিছোঁ ক্ৰাইঙৰ আছে এংগ্ৰি আছে মানে কি বহুত ষ্টিকাৰ আছে অজস্ৰ ষ্টিকাৰ আছে আপুনি দি শেষ কৰিব নোৱাৰিব এনেকুৱা ষ্টিকাৰ আছে আৰু বহুত ধুনীয়া ধুনীয়া এই বহুত আছে এটা এটা ফোল্ডাৰ বুলি ক'ব পাৰে এটা ফাইল বুলি ক'ব পাৰে তাৰ ভিতৰত সোমাই আছে এইবিলাক দেখিছেনে কিমান হাজাৰ হাজাৰ ষ্টিকাৰ আছে ইয়াৰ পৰা আপোনালোকে হাজাৰ হাজাৰ ষ্টিকাৰ আপুনি হোৱাটছআপৰ লগত জইন কৰি পেলাই আপুনি ধুনীয়াকৈ চাটিং কৰিব পাৰে গেমিঙৰ ষ্টিকাৰবিলাক আছে গেমিঙৰ ষ্টিকাৰবিলাকো আপুনি ইয়াত পাব ধুনীয়া ধুনীয়া এই টেক্স আছে এনেকুৱা বহুত ধুনীয়া ধুনীয়া আপোনাৰ গেমিঙৰো কি আছে ষ্টিকাৰ আছে তো বন্ধুসকল এইটো আপোনালোকে ইউজ কৰি চাব গোটেইকেইটাৰে মই লিংক ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব বাকী থাকিল এতিয়া অব্লিকটো কি হ'ব ঠিক সেইদৰে তেনেকুৱাই হয় এক প্ৰকাৰৰ প্ৰথম যেতিয়া ইনষ্টল কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ দেখা পাব তাত আপুনি নিজৰ মানে কি আফটাৰ বনাব পাৰিব নিজৰ আফটাৰবিলাক তাত আপুনি বনাব পাৰিব ইয়াৰ পৰা ধৰি লওক মই জাষ্ট এটা চিম্পল এটা মই ফটো এটা ক্লিক কৰি লৈছোঁ ঠিক আছে মই জাষ্ট এটা দেখাইছোঁ আৰু তাৰ পৰা আপোনাৰ নিজৰ ফটো দি পেলাই কি কৰিব পাৰে আপুনি ক্ৰিয়েট কৰি ল'ব পাৰে এতিয়া চাওক এইখন ফটো নিজৰ যেনেকুৱা ফটো আছে তেনেকুৱা আপুনি যি মন যায় তেনেকৈ আপুনি ক্ৰিয়েট কৰি লৈ পেলাই নিজৰ ষ্টিকাৰ বনাব পাৰে নিজৰ ফটো দিও ষ্টিকাৰ বনাব পাৰে আপুনি নিজৰ আফটাৰ ক্ৰিয়েট কৰিব পাৰে নিজৰ ফটো দি ইমোজি বনাব পাৰে আপুনি নিজৰ ফটোখন মাৰি ল'ব লাগিব বা গেলেৰীৰ পৰা সিলেক্ট কৰিব লাগিব সিলেক্ট কৰাৰ পিছত আপুনি নিজৰ ইমোজিও আপুনি নিজে ধুনীয়াকৈ বনাব পাৰিব তো বন্ধুসকল এইটো বহুত ধুনীয়া হয় আপুনি ইয়াৰ পৰা কি কৰিব পাৰে ষ্টাইলবিলাকো চেঞ্জ কৰিব পাৰে বহুত ধুনীয়াকৈ বহুত ধুনীয়া আপুনি ষ্টাইল ল'ব পাৰে যিবিলাক ষ্টাইল ইয়াত ধৰি লওক বহুত ধুনীয়া ষ্টাইল আছে বেলেগ ষ্টাইল আছে সেই ষ্টাইলবিলাকো ল'ব পাৰে আপুনি তেনেকৈ বহুত ধুনীয়া আছে নিজে আপুনি এবাৰ চাব ভিতৰত সোমাই পেলাই মই জাষ্ট আপোনালোকক দেখুৱাই দিছোঁ ইয়াত ভাল ভাল ষ্টিকাৰ আছে আপোনালোকে ইউজ কৰিব পাৰে ধুনীয়াকৈ তো আপোনালোকে ইয়াত সোমাই পেলাই চাব ক'ত কেনেকৈ কি কৰিব পাৰে মই অলপ বুজাই দিছোঁ এনেকুৱাই হয় এনেকৈ কৰিব লাগে তাৰ পৰা আপোনালোকে বাকীখিনি ছেটিংখিনি ক্লিয়াৰ কৰি ল'ব এই আপোনাৰ যোনটো ষ্টিকাৰৰ এই অব্লিক এপছটো আছে সেইটো আপুনি আপোনাৰ কিবৰ্ডৰ লগত কানেক্ট কৰাই ল'ব ইয়াত এণ্ড্ৰইড কিবৰ্ড ছেটিং ইয়াত লিখা আছে ইয়াত আপুনি কি কৰিব লাগিব কিবৰ্ডত কানেক্ট কৰি ল'ব লাগিব কানেক্ট কৰি লোৱাৰ পিছত দেখিছেনে কানেক্ট হৈ আছে মই ইয়াত কানেক্ট কৰি দিছোঁ অলৰেডি তো কানেক্ট হোৱাৰ পিছত আপুনি যেতিয়া চাটিং কৰিব চাটিং কৰাৰ পিছত আপুনি ধুনীয়াকৈ ষ্টিকাৰবিলাক চেণ্ড কৰিব পাৰিব এতিয়া ইয়াত যিবিলাক অব্লিকৰ আপোনাৰ ষ্টিকাৰ ক্ৰিয়েট কৰিছিলোঁ এই ষ্টিকাৰবিলাক মোৰ চাওক নিজৰ ফেচ হয় এইবিলাক চাওক এইবিলাক আমি কি কৰিব পাৰোঁ চেণ্ড কৰিব পাৰোঁ ধুনীয়াকৈ চেণ্ড কৰিব পাৰোঁ কোনো মানে প্ৰব্লেম নাই আৰু দেখিবলৈও ভাল লাগে ধুনীয়া হয় গতিকে আপোনালোকে কি কৰিব ইয়াত প্ৰিমিয়াম ভাৰ্চনো ল'ব লাগে ফ্ৰীতেও ইউজ কৰিব পাৰে ন' প্ৰব্লেম আৰু যদি ভাল লাগে আপোনালোকে প্ৰিমিয়াম লৈ ল'ব কি কথা আছে তো বন্ধুসকল ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো বন্ধুসকল ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ